বিতা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাছ। কি হ'ল মানে গাড়ীত মোৰ মা আৰু ৱাইফ বহি আছে, হয় কাপোৰ কেইযোৰ এবাৰ দেখুৱাই আনো নেকি? তেখেতসকলক লৈ আহিলে ভাল আছিল, ইয়ালে লৈ আহক। আনিব পৰা হ'লেতো ভালেই আছিলে। একচুৱেলি মানে কি, মোৰ ৱাইফৰ ভৰি দুখন ঠিক নহয়, খোজকাঢ়িব। আচ্ছা আচ্ছা আচ্ছা, সেইকাৰণে গাড়ীতে বহি আছে। একো নাই, মই জাষ্ট দেখুৱাম, তেওঁলোকৰ পচন্দ হ'লে মই এতিয়া মাৰ পৰা পইচাটো আনি আপোনাক দি দিম। হ'ব হ'ব, আপুনি নকৰোঁ, মই আহি আছোঁ। আৰু এইজনে সেইজন নহয় জানো, মানে মিষ্টাৰ ফাকিবাস দিগন্ত বৰুৱা। হেৰা, ৰিপুৰ অকস্মাত কিবা এটা হৈছে, তুমি এতিয়াই ঘৰলৈ আহাচোন। মা, দেউতাক তুমি মিছাই কিয় মাতিছা? মই কৈ দিম ৰবা। চাওক, মই বৰ দুঃখিত, আপোনাকনো কি বুলি ক'ম, আচলতে তাৰ কাম কাজৰ বাবে আমি বৰ লজ্জিত। তাৰ হৈ আমি আপোনাক ক্ষমা খুজিছোঁ, প্লিজ ক্ষমা কৰি দিয়ক। মই ইয়াত কাকো ক্ষমা কৰিব অহা নাই, মই মোৰ প্ৰাপ্যখিনিহে পাব লাগে, সেইটোহে আচল কথা। আপুনি অকণো চিন্তা নকৰিব, আমি আপোনাক সকলো ঘূৰাই দিম। অঁ, আপুনি সম্পূৰ্ণভাৱে হিচাপটো কৰি দিয়ক, এসপ্তাহৰ ভিতৰতে সকলো ঘূৰাই দিম। থেংক ইউ, এতিয়া মই আহোঁ, আপোনালোকক আমনি কৰাৰ বাবে বেয়া নাপাব, আচলতে আপোনাৰ ল'ৰাৰ বাবেহে মই। তাৰ হৈ মই আপোনাৰ ওচৰত ক্ষমা বিচাৰিছোঁ। ঠিক আছে, মই আহিছোঁ। ৰিবু, কি হৈছে তোমাৰ? নীলা, আরে বেটা, চাও কি হয়েছে, গা বেয়া লাগিছে নাকি? হ্যাঁ, কি হয়েছে, নোকোয়া কিয়? মিছা কইছে। কি নীলা, তুমি ইয়ার কিবা হয়েছে বলে মিছাকে কইছা? কিয় কলা? আরে মই কেনেকে আইছো তুমি জানা নে? তোমাক কিবা এটা সুধি আছো, নোকোয়া কিয়? গার পর হাত এরা। দেউতা, কিয় এনে কাম কৰিলা? এনে কাম আৰু নকৰিবা, বা মই বহুত কষ্ট পাইছোঁ, এইবোৰ কথা তোমাক আৰু মই কেতিয়াও নকওঁ। কেৱল তোমাৰ দৰে নিজ মানুহ এজনৰ লগত মই আৰু এক মুহূৰ্তও থাকিব নোৱাৰোঁ। ৰিবু, ব'লা। আহা, মা। নীলা, শুনাচোন। মা, আমি ক'লৈ যাম? আমি ইয়াত নাথাকো, বেলেগ ক'ৰবালৈ যাম। আৰু দেউতা? তোমালোক? দেউতা নাযায়। তুমি তেনেকে যাওঁ বুলি ভাবিলে যাব নোৱাৰা নহয়, বিশেষকৈ ৰিবুক তুমি মোৰ ওচৰৰ পৰা লৈ যাব নোৱাৰা। মই দেউতাৰ ওচৰতে থাকিম মা। ৰিবু, নহ'ব, মই দেউতাক এৰি ক'লৈ কোনো নাযাওঁ। শুনিলা ৰিবুৰ কথা, এতিয়া যদি তুমি যাব বিচাৰিছা তেন্তে যাব পাৰা। আৰু এটা কথা, তুমি যে ক'লা মই ইমান তললৈ নামিব পৰা মানুহ, মই তেনেকুৱাই। আজিৰ যুগত আমাৰ নিচিনা মানুহ নহ'লে চলাটো টান। তুমি কি ভাবি আছা সেইটো মোৰ চিন্তাৰ বিষয় নহয়। ঐ, লাজ লগা নাই তোৰ? লাজ লগা নাই? তই আমাৰ মান সন্মান সকলো শেষ কৰি দিলি আৰু এতিয়া এনেকৈ কৈছো,
এই কণমানি ল'ৰাটোৰ জীৱন তই ধ্বংস কৰি দিলি। ওলা ওলা মোৰ ঘৰৰ পৰা। আচলতে এইখন ঘৰত থকাৰ যোগ্যতা তইহে হেৰুৱাইছ। আপুনি এইবোৰ কি কৈ আছে? অকণমান ধৈৰ্য ধৰকচোন। তুমি একো নক'বা জুনু। আচলতে ইয়াৰ নিচিনা পুত্ৰ জীয়াই থকাতকৈ মৰি যোৱাই ভাল। চি তোৰ নিজৰ জীৱনটোতো ধ্বংস কৰিলেই, এতিয়া এই কণমানিটোৰ জীৱন ধ্বংস কৰিবলৈ গৈছে। দেউতা, আপুনি ইমান খং নকৰিব। এওঁ ইয়াৰ পৰা ওলাই যোৱাটো অসম্ভৱ। আপোনালোকে ৰিবুৰ কথা এবাৰ ভাবকচোন, কাৰণ ৰিবুৱে দেউতাকক এৰি যাব নোৱাৰে। মই আপোনালোকৰ সাহসতে ৰিবুক ইয়াত এৰিব ওলাইছো। তাক আপোনালোকে ভালদৰে চাব। বোৱাৰী, দেউতা, অৱশেষত তাই হাৰ মানিলে। তাই বহুত চেষ্টা কৰিছিল, শেষত গলগৈ। আচলতে তাই ভালেই কৰিলে, আমিও তাইৰ লগতে এইখন ঘৰ এৰি থৈ গুচি যাব লাগিছিল। অন্তত ইয়াৰ ভণ্ডামীবিলাক চাই থাকিবলগীয়া নহ'লহেঁতেন। হয় দিয়ক, কিন্তু ৰিবুৰ কাৰণেহে আমি থাকিবলৈ বাধ্য হ'লো। কিন্তু আমি থাকি কৰিব পাৰিছো কি? হা, সি তাৰ ল'ৰাটোক আমাৰ চকুৰ আগতে তিল তিলকে ধ্বংস কৰি আনিছে। আমি কি কৰিব পাৰিছো? একো কৰিব নোৱাৰো, কাৰণ আমাক তাৰ ল'ৰাটোক একো কৰিবই নিদিয়ে। ককা একোৱা সাধুটো কোৱাচোন। ককা একোৱা সাধু কোনটো? এই যে বাঘটোৱে বদমাচ ল'ৰাটোক যে, সেইটো। তাৰপিছত আৰু কি হ'ব? বাঘটোক ককাই তিলে গুলিয়াই দিছো। দালিম নে? এয়া মাংস কোনে আনিছে? মানে বাবাই অকণমান আজি। তুমিতো জানাই যোনে তোনে অনা বস্তু মই নাখাওঁ বুলি। একো নাই, কিবা খাবা নেকি? নাখাওঁ, দেউতাই কৈছে আমি দুয়ো ফুৰিবলৈ যাম। হয় নেকি? ক'ত যাবা? মই নাজানো, দেউতাই কৈছে তোমালোকে ভাত খাই দিবা, আমি বাহিৰতে ভাত খাম। হয় নেকি? সোনকালে আহিবা দেই বাবা। বাই বাই। বাই। দেউতা, আমি আবিশ্বতকলৈ যাম। এনেতো বহুত দূৰলৈ যাব মন গৈছে, কিন্তু হাতত এটো নাই নহয়। অ', মানে তোমাৰ টেনচন হৈ আছে ন? দেউতা, তোমাৰ টেনচন দূৰ কৰিবলৈ মই আছো নহয়। মানে? এক মিনিট, মানে এইডাল। এইডাল কাৰ চিন? আইতাৰ। অ' দেউতা, ককাই কৈছে বুলি এইডালৰ দাম বহুত, সেইকাৰণে মই এডাল লৈ আহিলোঁ। অ' দেউতা, এডাল বেচিলে আমি বহুত টকা পাম ন? তেতিয়া আমি ফুৰিবলৈও পাম। ইয়ে, আচ্ছা ৰিবু, এইডাল তুমি কেনেকৈ মাৰিলা? শুনা, বদমাচ ল'ৰাটোক দেখি পেলাই বাঘটো আৰু আহি আছে, আহি আছে, আহি আছে, আহি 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 আৰু কি হলনো ইমান চিঞৰি আছা? ককাই কোৱা সাধুটো কোৱাচোন। ককাই কোৱা সাধু কোনটো? এই যে বাঘটোৱে বদমাচ ল'ৰাটোক যে, সেইটো। তাৰপিছত আৰু কি হব? বাঘটো ককাই তিলে গুলিয়াই দিম। শুনটো তোমাকেই দিম, কিন্তু তুমি অকণমান ডাঙৰ হৈ লোৱা, তাৰপিছত দিম। নহ'ব, মোক এতিয়াই দিব লাগিব। ভাল ল'ৰাই জেদ নকৰে। অ'
ককা আইতাক চেণ্ডাল দিবলৈ কোৱা না দিব অসম তুমি এতিয়া সৰু হৈ আছা যে এডাল হেৰুৱাই পেলালে কি হ'ব আইতাই বেলেগ এডাল কিনি ল'ব এইডালৰ দাম বহুত নহয় শুন তুমি যেতিয়া ডাঙৰ হ'বা তাৰ পিছত পিন্ধিবা দেই নহ'ব মোক এডাল লাগিব আপোনাৰো যে আৰু কাম টোপনি মানুহজনৰ কৃষ্ণ দেউতা লাইক ফাদাৰ লাইক ছান এতিয়া আমি এইডালৰ তামাম পাৰ্টি কৰিম নে কি অই দেউতা আমি তামাম পাৰ্টি কৰিম বলা চলো দাইল দিম নে অকণ অকণমান এই দেউতাৰনো কি কৰিছে জানো ইমান দেৰি কৰি থাকে নে হেৰি মই মাংস বাকি দিম সোনকালে আহক নালাগে ভাত ঠাণ্ডা হ'লহি ৰিবু ৰিবু কি দিম বেটা একো নালাগে আইতা দাইল দিম নে এয়া মাংস কোনে আনিছে মানে বাবাই অকণমান আজি তুমিতো জানাই যোনে তোনে অনা বস্তু মই নাখাওঁ বুলি তোমালোকে খোৱা এইবোৰ হেৰি ক'লে যায় আৰে নুচুলে ভাতকেইটা উদিতা আমি খাম নে উঠিম কিয় উঠিম ইমান দিনৰ পিছত ইমানখিনি টকা একেলগে চুব পাইছোঁ সেইকাৰণেতো চিকেনৰ পাৰ্টি কৰিছোঁ ডবাই খোৱা বেটা ককাৰ বাতিটো থাকি গ'ল নহয় দুইটাই ভাগ কৰি লওঁ আহা মজাকে মজা ডবোৱা টেষ্টি ন বেটা টেষ্টি নে টেষ্টি দেউতা কি মই ইয়াত মূৰ ঘূৰুৱাই এক্টিংটো কৰোঁ তুমি দোকানৰ বস্তুবোৰ লৈ দৌৰিবা আরে বেটা কার ওকে তুমি রেডি হও মই আছো ঠিক আছে দেউতা দেউতা ৰিবু ক'ত কোৱা না দেউতা ৰিবু ক'ত আৰে মোৰ কেনেকুৱা হৈছে মইহে জানো প্লিজ কোৱা না দেউতা ৰিবু ক'ত হস্পিটেলত মই চিঞৰ বখৰ কৰিবলৈ মন কৰা নাই হেৰি ৰিবু কি হ'ল একো হোৱা নাই একো হোৱা নাই তুমি ধৈৰ্য ধৰি বহাচোন ভালে আছে চাই আছে ভাল হৈ যাব বহা ৰিবু কেনে আছে সি ভালে আছে নহয় কি হ'ল ডাক্তৰ একো উত্তৰ নিদিলে যে সি ঠিকে আছে নহয় অধৈৰ্য নহ'বচোন ভগৱানৰ কৃপাত আপোনাৰ নাতিটো এতিয়া সম্পূৰ্ণ সুস্থ মাত্ৰ দৰৱখিনি ভালদৰে খুৱাই থাকিব থেংক ইউ ডাক্তৰ তাক আজি লৈ যাব পাৰিম মাত্ৰ আমাৰ হস্পিটেলৰ অলপ ফৰ্মেলিটিজ আছে সেইখিনি আপুনি পূৰা কৰিলে হ'ব আৰু এটা কথা তাক নেক্সট উইকত এবাৰ চেকআপলৈ লৈ আহিব ঠিক আছে হ'ব হ'ব নাকান্দিব ৰবা এইবোৰ সম্পূৰ্ণ সুস্থ বুলি ডাক্তৰে কৈ গৈছে
ল'ৰাটোৰ মূৰটো খালে, এইবোৰ কেনেকে হবলৈ পালে? অকমান ধৈৰ্য ধৰাচোন, এই সকলোবিলাক আচলতে ইয়াৰ কুকৰ্মৰ ফল। আমাৰ ৰিবুৱে বোলে ৰাস্তাৰ কাষৰ দোকান এখনত কিবা বস্তু চুৰ কৰিছিল। আচলতে সি চুৰ কৰা নাছিল, সি আনক চুৰ কৰিবলৈ সহায়হে কৰিছিল। মই ইয়াত মূৰ ঘূৰুৱাই এক্টিংটো কৰোঁ, তুমি দোকানৰ বস্তুবোৰ লৈ দৌৰিবা। আৰে বেটা কাৰ, অ'কে তুমি ৰেডি হ'ব, মই আছোঁ। ঠিক আছে। ইয়াত পৰিলেতো দেউতাই বেছি বস্তু আনিব নোৱাৰিব, গতিকে ৰাস্তাটো পাৰ হৈয়ে লওঁ। আৰু ভাগ্য ভাল, সেই মুহূৰ্তত মই পালো তাক। মই সিটো তেতিয়াও বস্তু চুৰ কৰাত ব্যস্ত আছিল। আগবহালে সিন্থল কনফিডেন্স প্লাস।